Tommy bawa mukti tu sana. Besar kuri besar. Ada ada ada. Hello guys, welcome to my je blog channel le. Apa nak lepas cakap tu mizanalu. Aji buat panas di sini. Tergakkan ibu mata. Enak bandel isu itu. Mau esok. Baba ready morning walk kuri boleh. Hello morning walk kuri bo. Tommy bawa keluar keluar. Sakot mukti boleh. পিঠাই থৈছিলোঁ এতিয়া মই এইটো ভাজি কিনি চাহ দি খাম অলপমান ঘি দিম এক চামচমান কড়াইত ভাজি নাথাকে তাৰ কাৰণে অলপমান দিলোঁ দিব নালাগে খালে নিমখ অলপমান দি খালে ফ্ৰাই কৰি খাব পাৰে নিমখ দিছো অলপ ৰেডি হৈ আছে পনীৰ চাউল ফ্ৰাইটো হৈ আছে এতিয়া মই আৰামছে বহি বহি খাম ঠাণ্ডা বতৰ ৰাইচ বাবাৰে বাবা বাবাৰে বাবা বাবাৰে বাবা বৰ্ণি চাউল ফ্ৰাই আৰু চাহ আনিলোঁ খাব খাম এতিয়া ঠাণ্ডা দিনত গৰম গৰম খাব লাগে খাব ইমান ভাল লাগে অকল বিৰে বিৰে খাম এনেকৈ মুঠি মুঠি খাব পাৰে এনেকৈ তহঁত বিৰে ভালে